আজি মই বনাম সকলোৰে ভাল লগা ৰেচিপি ওপৰত একদম মচমচিয়া আৰু ভিতৰত একদম কোমল জবৰদস্ত সাবুদানাৰ বৰা। আজি মোৰ এই ৰেচিপিটো আপোনাৰ লোকৰ কাৰণে একদম বেষ্ট ৰেচিপি। যিসকলে এতিয়া ব্ৰত পালন কৰে তেখেতসকলৰ কাৰণে খুব ভাল লগা এটা ৰেচিপি। তাৰ লগত এটা চাটনি থাকিব। চাটনিটো একদম নিৰামিষ। এতিয়া যিহেতু নৱৰাত্ৰি আৰম্ভ হৈছে গতিকে এই ৰেচিপিটো আপোনালোকৰ কামত লাগিব। আপোনালোকলৈ যিহেতু মই নতুন নতুন ভিডিঅ'সমূহ লৈ আহোঁ তাৰ কাৰণে আপোনালোকে আগলৈ যিহেতু মোৰ এই ৰেচিপিসমূহ চাবলৈ বিচাৰে তেতিয়াহ'লে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু আহক এতিয়া মই ৰেচিপিটো আৰম্ভ কৰোঁ। এনেকৈ মই সাবুদানা লৈ লৈছোঁ 1 কাপ। এতিয়া মই এই সাবুদানাখিনি ধুনীয়াকৈ ধুই ল'ম। এনেকৈ ডাঙৰ ডাঙৰ সাবুদানা মই লৈ লৈছোঁ। এতিয়া মই এইখিনি এটা বাটিত লৈ লৈছোঁ আৰু মই এইখিনি ধুনীয়াকৈ ধুই ল'ম। এইখিনি মই 3-4 বাৰমান ধুই ল'ম। ইয়াৰ ওপৰত যিখিনি এনেকুৱা বগা বগা পাউডাৰৰ নিচিনা গাখীৰৰ নিচিনা ওলাইছে পানীখিনি এইখিনি মই ধুনীয়াকৈ ধুই চাফা কৰি ল'ম। এনেকৈ মই এইখিনি ধুনীয়াকৈ ধুই ল'লোঁ আৰু মই এতিয়া ইয়াত পানী দিম। পানী মই এইখিনি এনেকৈ দি দিছোঁ। সাবুদানাৰ ওপৰৰ পৰা ইমানখিনিমান পানী থকাকৈ মই এইখিনি ৰাখি 3 ঘণ্টাৰ কাৰণে মই এইখিনি থৈ দিম। তেতিয়া পানী ধুনীয়াকৈ এইখিনি ফুলি ফুলি উঠিব। এইখিনি মই এতিয়া ধুনীয়াকৈ ঢাকি থৈ দিম ৰেষ্টৰ কাৰণে 3 ঘণ্টা। এই বৰাটোৰ লগত মই এটা চাটনি বনাম। চাটনিটো মই নিৰামিষ বনাম আৰু মই এনেকৈ দি আছোঁ এই জাৰত মই দি আছোঁ ধনিয়া পাত আৰু দিছোঁ মই 4টা এনেকৈ জলকীয়া আৰু মই দিছোঁ আদা অকণমান। 1 চামুচ দিছোঁ জিৰা গুড়ি গোটা জিৰা। ইয়াত মই দিছোঁ এনেকৈ বাদাম কেঁচা বাদাম। কেঁচা বাদাম দিলে মানে চাটনিটো খাবলৈ খুব ভাল হয়। আৰু মই দি আছোঁ আধা চামুচ নিমখ, আধা চামুচ দিছোঁ গোলমৰিচৰ গুড়ি আৰু মই ইয়াত দিম এতিয়া অকণমান নেমুৰ ৰস। নেমুৰ ৰস দিলে চাটনিটো ভাল লাগে খাবলৈ। আৰু মই এইখিনিত অকণমান পানী দি এইখিনি ধুনীয়াকৈ পিচি ল'ম। এনেকৈ মই চাটনিখিনি কৰি ল'লোঁ। এইখিনি মই এনেকৈ ধুনীয়াকৈ বাটিত উলিয়াই লৈছোঁ। এইখিনি মই এতিয়া ছাইডত থৈ দিম। আৰু মই 3 ঘণ্টাৰ কাৰণে যে এনেকৈ সাবুদানাখিনি পানীত তিয়াই ৰাখিছিলোঁ এইখিনি মোৰ এতিয়া এনেকুৱা হৈ গৈছে, ধুনীয়া হৈ গৈছে মোৰ। এইখিনি ফুলি ফুলি উঠিছে। এতিয়া মই ইয়াত সৰু সৰুকৈ এনেকৈ জলকীয়া কাটি থৈছিলোঁ এইখিনি মই এতিয়া ইয়াত দি দিম। ধনিয়া পাত দি আছোঁ অকণমান আৰু মই আদা লৈ লৈছিলোঁ এনেকৈ ৰুকি এইখিনি মই এতিয়া ইয়াত দি দিছোঁ। আৰু এফালে মই বাদাম অকণমান ভাজি লৈ মই এইখিনি মিক্সিত পিচি লৈছোঁ। বেছি মিহি কৰা নাই। এইখিনি মই এতিয়া ইয়াত দি দিম। এফালে মই 1 চামুচ গোটা জিৰা দি আছোঁ আৰু নিমখ দি আছোঁ মই ইয়াত সোৱাদ অনুযায়ী। এইখিনি মই এতিয়া ভালকৈ সানি ল'ম। চাবুৰ লগত যিখিনি পানী থাকে এইখিনি এই বাদামৰ গুড়িখিনি দিয়াৰ কাৰণে এইখিনি টানি ল'ব। চাবু আৰু সেই বাদামৰ গুড়িখিনি এইখিনি ধুনীয়াকৈ ইয়াত মিক্স হৈ পানীৰ লগত ধুনীয়াকৈ মিক্স হৈ যাব। আপোনালোকে ইয়াত আটাও ব্যৱহাৰ কৰিব পাৰিব। মই কিন্তু আটা ব্যৱহাৰ কৰা নাই। এতিয়া মই এনেকৈ গোলমৰিচৰ গুড়ি অকণমান লৈ আছোঁ। এইখিনি মই ইয়াত দি দিম। আলু মই এনেকৈ লৈ লৈছোঁ সিজাই 3টা। এইখিনি মই এতিয়া ৰুকি পেলাই ইয়াত দিম। ৰুকি দিলে মানে এই বৰাটো তেতিয়া বনাবলৈও ভাল হয় আৰু খাবলৈও ভাল হ'ব। এনেকৈ মই ধুনীয়াকৈ ৰুকি দি আছোঁ। এনেকৈ মই আলুখিনি ধুনীয়াকৈ ৰুকি ল'লোঁ। এতিয়া গোটেইখিনি মই ধুনীয়াকৈ সানি ল'ম। সানি মই ইয়াৰ এটা এটাকৈ বৰা বনাই ল'ম। এই বৰাটো বনাবলৈ বহুত সহজ আৰু খাবলৈও খুব সোৱাদ। এতিয়া মই এনেকৈ লৈ ল'লোঁ আৰু এনেকৈ ধুনীয়াকৈ মই এতিয়া এইকেইটা বৰা বনাই ল'ম। এনেকৈ কৰি মই ধুনীয়াকৈ বৰা বনাই ল'ম। আৰু এটা বৰা মই বনাই আপোনালোকক দেখুৱাই আছোঁ। এনেকৈ সম্পূৰ্ণ বৰাকেইটা মই বনাই ল'ম এতিয়া। এনেকৈ সম্পূৰ্ণ মই এই বৰাকেইটা বনালোঁ মই আৰু আপোনালোকক ধুনীয়াকৈ দেখুৱালোঁ।
দেখিবলৈও ভাল হৈছে ইয়াত কোনো তেল নাই খাবলৈও ভাল হ'ব মই এটো দুৰ্গা পূজাৰ কাৰণে আপোনালোকক এনেকে নিৰামিষ এটা বৰা বনাই দেখুৱালো আপোনালোকে এনেকে বনাব দুৰ্গা পূজাৰ সময়ত আপোনালোকে খাব পাৰিব যিবিলাকে ব্ৰত ৰাখে তেখেতসকলেও এনেকে বনাই খাব পাৰিব আৰু মোৰ এই ভিডিওটো চাই যদি আপোনালোকে ভাল পায় তেতিয়াহলে লাইক শেয়াৰ কমেন্ট কৰিব আৰু লগতে এটা সাবস্ক্ৰাইব কৰিব আকৌ মই নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম